মই এইটোকে ক'ব বিচাৰিছোঁ এতিয়াহে আমি গম পাইছোঁ আপোনালোকৰ চেনেলৰ হিচাপত যেনিবা আহি মই এইটোৱে অনুৰোধ কৰোঁ পৰেশ বৰুৱা ডাঙৰীয়াল ল'ৰাটোৱে ভুল কৰিছে যদি ল'ৰাটোক যাতে ক্ষমা কৰি দিব আৰু পৰেশ বৰুৱা ডাঙৰীয়ালৈ মই এয়াই অনুৰোধ যাতে ল'ৰাটোক মৃত্যুদণ্ডলৈ দি নিদিব ঘৰৰ ল'ৰাটোক ঘৰলৈ ভাল শৰীয়ে ঘূৰাই দিব যেন আৰু ভাৰত চৰকাৰ অসম চৰকাৰ যাতে ল'ৰা ছোৱালীবোৰক এনেকুৱা ব্যৱহাৰ নকৰি ভাল শৰীয়ে যেন ল'ৰা ছোৱালীবোৰক পৰেশ বৰুৱা ডাঙৰীয়াৰ লগত কথা পাতি ঘৰমুৱা হ'বলৈ যেন অনুৰোধ কৰিছোঁ ভাৰত চৰকাৰ অসম চৰকাৰ যাতে মাক বাপেকৰ বুকুবোৰ উদং হৈ গৈছে ল'ৰা ছোৱালীবোৰৰ কাৰণে কিমান আশাৰে বুকুত বান্ধি আছিলোঁ ল'ৰাটোৱে যদি ক'ৰবাত ভুল ভান্তিও কৰিছে তাৰ বাবে পৰে যোৱা ডাঙৰ ডাঙৰীয়ালৈ মই ক্ষমা খুজিছোঁ যাতে ল'ৰাটোক মৃত্যুদণ্ড নিদিয়ে এয়াই মোৰ বিনম্ৰ অনুৰোধ যাতে ভাল শৰীয়ে ল'ৰাটোক ঘূৰাই পঠায় যেন একমাত্ৰই ল'ৰা আৰু আগলৈও নাই পিছলৈ আমি মাক বাপেক দুয়োটাই অসুখীয়া ঘৰখনত তাৰ বাহিৰে আৰু আমাৰ কোনো নাই সি কি কৰি আছিলে আমিতো একো নাজানো সি তাত পঢ়িবলৈ যোৱা ল'ৰা পাঁচ ছয় বছৰ বাহিৰতে থকা সেইকাৰণে আমি একো নাজানো এয়াই অনুৰোধ ভাৰত চৰকাৰে সি গুৱাহাটীত গুৱাহাটীত ইঞ্জিনিয়াৰিং পঢ়িছিলেগৈ মেকানিকেল ইঞ্জিনিয়াৰিং তাত পঢ়িয়ে ল'ৰাটোৱে কি কৰি আছে আমি একো নাজানো খুব কম হয় এনে ছবছৰমান প্ৰায় আৰু খুব কম ফোন কৰে সি যেনিবা এতিয়া যে এনেকুৱাবোৰ কৰিছেগে আমিতো একো নাজানো মোৰ এয়াই অনুৰোধ ল'ৰাটোক যাতে সেইখিনি নকৰি ক'ৰবাত যদি দুখ দায় হৈছে আমি ইয়াৰ পৰাই ক্ষমা কৰিছো যোৱা ডাঙৰীয়া লৰাটোক নিদি লৰাটোক মৃত্যুদণ্ডলৈ ঠেলি নিদিব এয়াই আমাৰ অনুৰোধ লৰাটোক যেন সুখৰীয়ে ঘৰলৈ ঘূৰাই পঠাই যেন একমাত্ৰ লৰা আমাৰ আলফালে যোৱা মানে আজি যোৱাটো গম পাইছিলোঁ আপোনালোকৰ যোগেদিয়ে গম পাইছিলোঁ আজি প্ৰায় তিনিমাহেই হ'ল গতিকে আকৌ আজি যে এই এনেকুৱা এটা মুহূৰ্ত গম পোৱা নাছিলোঁ কিন্তু আপোনালোকৰ মুখৰ পৰা এতিয়া জানিবলৈ পাইছোঁ যে আলফাৰ শিবিৰত তেওঁ গৈ কিবা নকৰিবলগীয়া কিছু চোৰাংচোৰাগিৰি কৰিছে বুলি আপোনালোকৰ মুখৰ পৰাই জানিবলৈ পাইছোঁ গতিকে মোৰ এটাই অনুৰোধ পৰেশ বৰুৱা ডাঙৰীয়ালেই যাতে ল'ৰাটোক মৃত্যুদণ্ডলৈ নিনিব মোৰ কাঠৰ অনুৰোধ যাতে সেই পৰ্যায়লৈ নিনিব আৰু বিশেষ আজি ঘৰৰ পৰা প্ৰায় পাঁচ ছবছৰ দিন বাহিৰতে আছিলে অৱশ্যে মই কি কৰিছে মই সেইখিনিও ভালকৈ নাজানো গতিকে আৰু এইটো এতিয়া জানিবলৈ পাইছোঁ যেনেকৈ অসম চৰকাৰৰ প্ৰশাসনিক আৰক্ষীসকলে তাক কিছু চোৰাং চোৰাগিৰি কৰিবলৈ পঠাইছে সেয়েহে মই অসম চৰকাৰকো অনুৰোধ কৰিছোঁ যাতে ল'ৰাটো ভাল ধৰণে আমাৰ ঘূৰাই আনে নহয় সংবাদ মাধ্যমৰ যোগেদিহে নহ'লে আমি নেজানো কিন্তু কোনো যোগাযোগ নাই হোৱা সেয়েহে মই বাৰম্বাৰ অনুৰোধ কৰিছো অসম চৰকাৰকো যাতে লৰাটো উম ভাল অসুস্থ নাই ঘৰলৈ ঘূৰাই পঠাই আৰু মৃত্যুদণ্ডলৈ পঢ়াব অসম চৰকাৰে যদি এইখিনি কৰিবলৈ পঠাইছে কিন্তু সুস্থ হৈয়ে ঘূৰাই আনক মোৰ এয়াই অনুৰোধ অসম চৰকাৰৰ